বহুত কষ্টৰ ফলত চাকৰিটো পাইছোঁ। বহুত কষ্ট কৰিছিলোঁ, আগবেলা পিছবেলা দুইবেলা দৌৰ মাৰিব গৈছিলোঁ, কষ্ট কৰিছিলোঁ। আমাৰ লগত মায়েও বহুত কষ্ট কৰিছিলে, ৰাতিপুৱা সোনকালে জগাই দিছিলে, দৌৰ মাৰিবলৈ লৈ গৈছিলে, বোৱাৰীকক পিছবেলা লৈ যায়। বহুত কষ্ট কৰিলোঁ, আগবাৰ অকণমান কাৰণে থাকি গৈছিলোঁ, এবাৰ দুগুণ উৎসাহেৰে আকৌ চেষ্টা কৰিলোঁ, হাৰ মানি নিদিলোঁ, পালোঁ। তেনেকৈ চৰকাৰলৈ ধন্যবাদ জনাম যে এনেকৈ নিকাভাৱে নিযুক্তি প্ৰদান কৰিছে, ভাল লাগিছে। হয়, বহুতে ভাল লাগিছে, মোৰ লগতে মোৰ স্বামীও পাইছে, সেইকাৰণে আৰু বহুত সুখী মই। মোৰ মা দেউতাৰ লগতে ইয়াতো মোক মায়ে ৰাতিপুৱা প্ৰেক্টিচ লৈ গৈ বহুতখিনি সহায় কৰিলে, বহুত ছাপৰ্ট কৰিলে, সদায় লৈ যায় ৰাতিপুৱা সোনকালে শুই উঠি হওক, পাছবেলা হওক, বহুত সাহস দিলে। বহুত বহুত ধন্যবাদ মাকো, চবকে ভাল, বহুত ভাল লাগিছে আজি, বহুত সুখী মই। মই মনত বহুত আনন্দ পাইছোঁ, ইমান কষ্টৰে বহুত কষ্ট কৰিছোঁ মই ল'ৰাকেইটাৰ লগত আৰু বোৱাৰীৰ লগত, বিশেষকৈ বোৱাৰীও খেলুৱৈ নেশ্যনেল খেলুৱৈ বোৱাৰী পালোঁ। তাৰ উপৰিও বোৱাৰীয়ে দেখি মানে মই এনেকুৱা লাগে যে বোৱাৰীয়ে তুমি এনেকৈ নেশ্যনেল খেলে আজি এইটো ইণ্টাৰভিউটো পাছ কৰিব নোৱাৰিবা কেলে, এবাৰ দিলে তাৰ নোৱাৰিলে, তাৰ ভাবিছোঁ মই এবাৰ দিলে নহ'ব, তুমি নোৱাৰালাগে মুঠতে একেবাৰতে নোৱাৰিলেও মানে এশবাৰ তোলো পাৰিবাতো, সেই বুলি কৈ উৎসাহ দিওঁ, তাক জগাই দিওঁ, ব'লা যাওঁ। সি নুঠিলেও মই তাক মানে তুলিয়ে থওঁ। তাৰপিছত আকৌ ল'ৰাটোকো তেনেকৈ কওঁ, তাৰ কাছে অঁ মই আৰু নিদিওঁ, আৰু মই কেলে নিদিবা, দিবা, এবাৰ হাৰ মানিলে নহ'ব নহয়, আগলৈ আৰু বহুত আছে। আৰু এবাৰ চালোঁ যে তাৰ বয়সটো নাই, মইতো এবাৰ কি হ'ব কি নহ'ব ভাবিছোঁ, মানুহে দুৰ্নীতি হৈছে, মই বোলো দুৰ্নীতি হ'লে কি হ'ব, মোৰতো টকা নাই দিবলৈ, ক'ৰবাত দিম সেই বুলি ভাবি থাকোঁতে এতিয়া ভালোঁ চালোঁ যে ৰিজাল্টটো ভাল কৰিলে, সেইটো কাৰণে বহুত ভাল লাগিছে। বহুত কষ্টৰে মই ল'ৰাকেইটাক মানে